हेलो ভিউয়ার্স ওয়েলকাম টু ফ্রেন্ডলি এক্সপার্ট আজি আমি দশমমান শ্ৰেণীৰ গণিতৰ অনুশীলনী 1.1 ৰ 3 নম্বৰ প্ৰশ্নটো চাম য'ত কৈছে ইউক্লিডৰ কলন বিধি ব্যৱহাৰ কৰি 867 আৰু 255 ৰ গসাউ উলিয়াব লাগে তো আমি প্ৰথমতে লিখি ললো সংখ্যা দুটা 867 আৰু 255 এতিয়া তো আমি প্ৰথমে লিখিব লাগিব ইয়াত এই সংখ্যাটো 867 is greater than 255 ইয়াৰ অৰ্থ 867 255 তকৈ ডাঙৰ হয় হেতু আমি প্ৰথমতে লিখি ললো এতিয়া আমি লিখিম এতিয়া আমি 255 এৰে 867 ক হৰণ কৰিম তো মই হৰণটো ইয়াতে কৰি দিছো 867 এতিয়া 255 এৰে আমি 867 ক হৰণ কৰিবলৈ যাওতে আমি চাম যে 255 3 গুণ ললে 765 হয় 255 ৰ 4 গুণ ললে 867 তকৈ ডাঙৰ হৈ যায় সেই কাৰণে আমি 255 ৰ 3 গুণ লৈছো আমি 255 ৰ 3 গুণ ললে পাম 765 এতিয়া আমি এটোৰ পৰা এটো বিয়োগ কৰি দিম তো বিয়োগ কৰিলে আমি পাম তো আমি পালো 102 তো আমি জুৱা ভিডিওত যেটো সূত্র শিকিছিলু এই সূত্রটো ভাজ্য ইকুয়াল টু ভাজক পূরণ ভাগফল যোগ ভাগশেষ এই সূত্র অনুসৰি আমি এতিয়া ইয়াক সজাই লিখিম তো আমি লিখিম 867 equal to 255 into 3 plus 102 অর্থাৎ ভাজ্য ইকুয়াল টু ভাজক পূরণ ভাগফল যোগ ভাগশেষ ইয়াত ভাগশেষ ইকুয়াল টু 102 পাইছো আমি যেটো নট ইকুয়াল টু 0 হয় মোৰ ইয়াত অকমান ঠাইৰ অভাৱ হৈছে এই কাৰণে মই তলত লিখিছো তো ইয়াত ভাগশেষ ইকুয়াল 102 পালো যেটো 0 ৰ সমান নহয় এটো লিখি দিলু তো তোমালোকে জানাই যেতিয়ালৈকে ভাগশেষ 0 নাপাও আমি তেতিয়ালৈকে অংকটো এই ধৰণে কৰি থাকিব লাগিব আমি এতিয়া নেক্সট স্টেপত আমি এই 255 আৰু 102 ৰ ওপৰত ইউক্লিডৰ কলন বিধি প্ৰয়োগ কৰিব লাগিব তো আমি এনেদৰে লিখিম প্ৰয়োগ কৰি পাও এতিয়া আমি এই 102 ৰে 255 অৰ্থাৎ সৰু সংখ্যাটোৰে ডাঙৰ সংখ্যাটোক আকৌ হৰণ কৰিম ইয়াত তো 102 ৰে আমি 255 ক যদি হৰণ কৰো তেতিয়া 102 ইনটু যদি 2 কৰো আমি মানে 102 ৰ দুগুণ আমি পাই যাম 204 এতিয়া 255 ৰ পৰা 204 যদি আমি মাইনাস কৰো বিয়োগ কৰো তেতিয়া আমাৰ থাকিব 51 গতিকে এতিয়া ইয়াক আমি সেই আগত যে সূত্ৰটো চাইছিলু ভাজ্য ইকুয়াল টু ভাজক পূৰণ ভাগফল যোগ ভাগশেষ সেই সূত্ৰ অনুসৰি আমি এনেকৈ সজাই লিখিম তো ইয়াৰ পৰা আমি পাও 255 ইকুয়াল 102 into 2 plus 51 তো এইটো খাৰিটো আমি চালু যে যেটো ভাগশেষ আছে এটো 0 নহয় 0 ৰ সমান নহয় আমি লিখিম ইয়াত ভাগশেষ equal 51 যেটো not equal 0 not equal 0 হয় গতিকে আমি আকৌ পুনৰ 102 আৰু 51 ৰ ওপৰত ইউক্লিডৰ কলন বিধি প্ৰয়োগ কৰি চাম এতিয়া এই 51 এৰে আমি 102 ক 102 ক আমি হৰণ কৰি চাম তো 51 এৰে যদি আমি 102 ক হৰণ কৰো তে 51 into 2 মানে হৈছে 102 102 পৰা 102 গলে বিয়োগ কৰিলে 0 থাকিব আমাৰ গতিকে আমি ইয়াক এনেদৰে লিখিব পাৰো 102 equal 51 into 2 plus 0 গতিকে ইয়াত আমি দেখা পালো যে ভাগশেষটো 0 ওলাইছে ইয়াত ভাগশেষ equal 0
তো ভাগে ইকুৱেল টু 0 ওলাইছে সেই আমি ক'ব পাৰোঁ এইটো শাৰীত যেটো আমাৰ ভাজক আছে অৰ্থাৎ 51 সেইটোই হ'ব এই উপৰোক্ত সংখ্যা দুটাৰ গসাউ তো আমি লিখি দিম এতেকে 867 আৰু 255 গসাউ হ'ব 51 এয়াই আমাৰ এনসাৰ আশা কৰোঁ তোমালোকে সকলোৱে বুজি পাইছা যদি কিবা অসুবিধা আছে কমেন্ট বক্সত সুধিব পাৰা আৰু এটা মন কৰিবলগীয়া কথা যে কেতিয়াবা দেখা যায় এনেকুৱা ধৰণৰ কোৱেশ্চন আনসাৰবোৰ 3 নম্বৰৰ কাৰণে আহে বা 2 নম্বৰৰ কাৰণে অহা দেখা যায় তো 3 নম্বৰৰ কাৰণে তোমালোকে এনেকুৱাত ইমানখিনি লিখিলেই হ'ব আৰু 2 নম্বৰৰ কাৰণে ইমান দীঘলীয়া লিখি লাভ নাই তোমালোকে আৰু ইয়াক মই ছুটি কৰি দেখুৱাই দিম 2 নম্বৰৰ কাৰণে আহিলে তেনেকৈ লিখিলেই হ'ল এতিয়া আমি 4 নম্বৰ প্ৰশ্নটোলৈ চাম 272 আৰু 1032 এই দুটা সংখ্যাৰ গসাউ উলিয়াব লাগে আমি প্ৰথমতে লিখিব লাগিব ইয়াত 1032 is greater than 272 গতিকে 1032 আৰু 272 ৰ ওপৰত ইউক্লিডৰ কলন বিধি প্ৰয়োগ কৰি পাও এতিয়া আমি এই 272 ৰে 1032 হৰণ কৰি চাম ইয়াত আমি 272 ৰে 1032 হৰণ কৰি চালু যিখিনি পালো আমি ইয়াক এতিয়া সজাই আমি ইদৰে লিখিম 1032 equal 272 into 3 plus 216 এনেকৈ লিখিলো ইয়াত আমি চালু যে ভাগ হেকটো 0 নহয় গতিকে লিখি দিম ইয়াত ভাগ হেক equal 216 যেটো not equal 0 গতিকে এতিয়া আমি এই 272 আৰু 216 ৰ ওপৰত ইউক্লিডৰ বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰি চাও গতিকে আমি লিখি ললো 272 আৰু 216 ৰ ওপৰত ইউক্লিডৰ কলন বিধি প্ৰয়োগ কৰি পাও এতিয়া 216 ৰে আমি 272 ক ইয়াত হৰণ কৰি চাম গতিকে এবাৰেই যাব এবাৰ হলে 216 থাকিল আমি যদি এটুক বিয়োগ কৰো ইয়াৰ পৰা এটুক তলৰটুক বিয়োগ কৰো তেতিয়া আমি 56 পালো এতিয়া ইয়াক আমি সজাই লিখিম 272 equal 216 into 1 plus 56 ইয়াতো দেখা গল যে ভাগ হেক 0 নহয় ইয়াত ভাগ হেক 56 যেটো not equal 0 লিখি ললো এতিয়া আমি এই 216 আৰু 56 ৰ ওপৰত ইউক্লিডৰ বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰি চাম তো আমি লিখি ললো 216 আৰু 56 ৰ ওপৰত ইউক্লিডৰ কলন বিধি প্ৰয়োগ কৰি পাও এতিয়া 56 ৰে 216 ক হৰণ কৰি চাম আমি ইয়াত তো 56 ৰে 216 ক যদি আমি হৰণ কৰো তেতিয়া তিনিবাৰ যাব তিনিবাৰ গলে হ'ব 56 into 3 মানে 168 তে 216 ৰ পৰা 168 যদি বিয়োগ কৰি চাও তেতিয়া আমি 48 পাম গতিকে ইয়াক আমি এনেদৰে সজাই লিখিম 216 equal to 56 into 3 plus 48 ইয়াতো আমি চালু ভাগ হেক আমি 0 নাপালো গতিকে লিখি দিম আমি এনেকৈ ইয়াত ভাগ হেক equal to 48 যেটো নেকি সমান নহয় 0 গতিকে আমি এতিয়া আকো 56 আৰু 48 ৰ ওপৰত ইউক্লিডৰ কলন বিধি প্ৰয়োগ কৰি চাম তো আমি লিখি ললো 56 আৰু 48 ৰ ওপৰত ইউক্লিডৰ কলন বিধি প্ৰয়োগ কৰি পাও এতিয়া 48 ৰে 56 ক আমি হৰণ কৰি চাও কি পোৱা যায় 48 ৰে যদি 56 ক হৰণ কৰো এবাৰেই যাব 48 লিখিলো তো বাকি থাকিব 8 তো ইয়াক আমি সজাই লিখি দিম এতিয়া 56 equal to 48 into 1 plus 8 তো এতিয়াও চালু আমি ভাগ হেকটো 0 পোৱা নাই আমি গতিকে লিখি দিম আমি ইয়াত ভাগ হেক equal to 8 যেটো নেকি 0 ৰ সমান নহয় গতিকে এতিয়া আমি 48 আৰু 8 ৰ ওপৰত পুনৰ ইউক্লিডৰ কলন বিধি ব্যৱহাৰ কৰি চাম
তো আমি লিখি ললোঁ 48 আৰু 8ৰ ওপৰত ইউক্লিডৰ কলন বিধি প্ৰয়োগ কৰি পাওঁ এতিয়া 8 যদি 48ক হৰণ কৰা যায় 8 48ক হৰণ কৰিলে 6 বাৰ যাব 8 * 6 মানে হৈছে 48 তো আমি 0 পালোঁ ভাগ শেষ আমাৰ 0 ওলাল তো ইয়াক আমি সজাই লিখি লওঁ 48 = 8 * 6 + 0 48 = 8 * 6 মানে ভাজ্য = ভাজক পূৰণ ভাগফল যোগ ভাগ শেষ তো এতিয়া আমি চালোঁ যে ইয়াত আমাৰ যেটো ভাগ শেষ ৰৈছে অৰ্থাৎ ইয়াত 0 ওলাইছে তো এতিয়া আমি ইয়াতে আমি অংকটো শেষ কৰিম আৰু লিখি দিম এনসাৰটো এতেকে 272 আমি ইয়াত আৰু এটা কথা লিখি দিও ইয়াত ভাগ শেষ = 0 গতিকে যেহেতু ইয়াত ভাগ শেষ 0 ওলাইছে এই শাৰীটোত যেটো ভাজক আছে সেইটোই হৈছে এই প্ৰদত্ত সংখ্যা দুটাৰ যি দুটা সংখ্যা আমাক প্ৰশ্নত দিয়া আছে 272 আৰু 1032 এই সংখ্যা দুটাৰ গসাউ হৈছে এই 8 অৰ্থাৎ ভাজকটো তো আমি লিখি দিম ইয়াত যে 272 আৰু 1032 ৰ গসাউ হ'ব 8 সো ভিউয়ার্স ভিডিওটো কেনেকুৱা লাগিল আপোনালোকক নিশ্চয়কৈ কমেন্ট কৰিব ভিডিওটো ভাল লাগিলে ভিডিওটো লাইক কৰিব আপোনাৰ এটা লাইকে মোক বহুত মোটিভেট কৰে আৰু এনে ধৰণৰ ভিডিওৰ আপডেট ভৱিষ্যতে পাবৰ কাৰণে চেনেলটোক সাবস্ক্ৰাইব কৰিব আৰু লগতে কাষত থকা বেল আইকনটোক ক্লিক কৰিব ধন্যবাদ